যদি তোমালোকে কাইনমাষ্টাৰ এপটোত ভিডিঅ' এডিটিং কৰি পাইছা তেতিয়াহ'লে তোমালোকে কাইনমাষ্টাৰৰ এটা অসুবিধাও ফেচ কৰিছা সেই অসুবিধাটো হ'ল যে কাইনমাষ্টাৰটো যেতিয়া আমি চলাই থকাৰ সময়তে অটোমেটিক কেতিয়াবা কাইনমাষ্টাৰটো বেক হৈ যায় মানে যেতিয়া আমি এডিটিং কৰি থকাৰ সময়তে তৎক্ষণাতে ভিডিঅ'টো মানে পেজটো বেক হৈ যায় বেক হৈ কিনে মেইন হোম স্ক্ৰীনলৈকে আহে তো এইটো যদি তোমালোকে অসুবিধা ফেচ কৰিছা তেতিয়াহ'লে এই ভিডিঅ'টো চাই তোমালোকে কমপ্লিট জানিব পাৰিবা যে কেনেকৈ এইটো ঠিক কৰিব পাৰি তো স্বাগতম জনাইছোঁ বিএনপি আনপ্লাগৰ আন এটা নতুন ভিডিঅ'লৈকে তো আমি শিকিম যে কাইনমাষ্টাৰৰ এটা বেক হৈ যোৱা প্ৰব্লেম এটা আছে মানে এইটো এটা বাগ হয় তো এই বাগটো আমি কেনেদৰে ফিক্স কৰিব পাৰোঁ তাৰ কাৰণে প্ৰথমতে আমি কাইনমাষ্টাৰটো ক্লোজ কৰিম কাইনমাষ্টাৰটো ক্লোজ কৰাৰ পিছত যিটো কাইনমাষ্টাৰ এপ আছে কাইনমাষ্টাৰ এপটো চুজ কৰিম আৰু তাত কিছু সময় ৰখাৰ পিছত এপ ইনফো অপশ্যনটো আহিব এপ ইনফোত আমি সিলেক্ট কৰিম তো এপ ইনফোত সিলেক্ট কৰাৰ পিছত ইয়াত তলপিনে ইয়াত আছে যে ক্লিয়াৰ ডাটা তো ক্লিয়াৰ ডাটাত আমি সিলেক্ট কৰিম ক্লিয়াৰ ডাটাত সিলেক্ট কৰাৰ পিছত ক্লিয়াৰ অল ডাটা তাত আমি চুজ কৰিম তাৰপিছত ওকে কৰিম তো ক্লিয়াৰ অল ডাটাত আমি সিলেক্ট কৰাৰ পাছত আমাৰ কাইনমাষ্টাৰৰ যিখিনি ইণ্টাৰনেল ডাটা থাকে সেই গোটেইখিনি ডাটা আমাৰ ক্লিয়াৰ হৈ যাব তো ক্লিয়াৰ হোৱাৰ পিছত আমি কাইনমাষ্টাৰটো আকৌ নতুনকৈ অপেন কৰিম তো অপেন কৰাৰ পিছত ইয়াত আমি প্ৰথমবাৰৰ কাৰণে কিছুমান ইয়াত সেটিং আহিব তো সেই সেটিংখিনি আমি এলাউ কৰিব লাগিব যেনেকৈ এইখিনি এলাউ কৰিলোঁ এলাউ কাইনমাষ্টাৰ টু এক্সেছ ফটো মিডিয়া এণ্ড ফাইল টু অন ইউৰ ডিভাইচ এইখিনি আমি এলাউ কৰিম তাৰপিছত কিছু সময় আমি ৱেইট কৰিম ৱেইট কৰাৰ পিছত কাইনমাষ্টাৰৰ যিখিনি ষ্টেপ আছে অপেন হ'বৰ কাৰণে সেই ষ্টেপখিনি আমি ষ্টাৰ্ট কৰি দিম তো ষ্টাৰ্ট কৰি দিয়াৰ পিছত কাইনমাষ্টাৰটো নৰ্মেলি অপেন হ'ব অপেন হোৱাৰ পাছত আমি এবাৰ ৰান এনালাইচিছ নাওটো সিলেক্ট কৰিব লাগিব তো ৰান এনালাইচিছ নাওটো আমি সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত কিছু সময় হাৰ্ডৱেৰ পাৰফৰ্মেন্স এনালাইচিছ ইন প্ৰগ্ৰেছ এইখিনি কমপ্লিট হ'ব কিছুমান পাছত তাৰপিছত আমাৰ যিখিনি এৰৰ আছিল সেই এৰৰখিনি কমপ্লিট ফিক্স হৈ যাব তো এইটো মই দেখাই আছোঁ তো কমপ্লিট মই এইটো কমপ্লিট হোৱালৈকে কিছু মই ভিডিঅ'টো পোষ্ট কৰি দিওঁ হাৰ্ডৱেৰ পাৰফৰ্মেন্স এনালাইচিছ কমপ্লিট হোৱাৰ পাছত এনেকুৱা মেছেজ আহিব তো মেছেজ অহাৰ পাছত অ'কে কৰিম অ'কে কৰাৰ পাছত কাইনমাষ্টাৰত যিখিনি বাগ আছিল সেই বাগখিনি কমপ্লিট ফিক্স হৈ যাব আৰু কাইনমাষ্টাৰটো ধুনীয়াকৈ চলিব যদি তোমালোকে এই ভিডিঅ'টো চাই তোমালোকৰ যিটো বাগ আছিল সেইটো ফিক্স কৰিব পাৰিছা আৰু যদি তোমালোকৰ ভিডিঅ'টো পাৰে অলপমান হ'লেও সুবিধা হৈছে তেতিয়াহ'লে এই ভিডিঅ'টো লাইক কৰিলে হ'ল আৰু যদি এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' তোমালোকে পাছলৈকে চাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে হ'ল ধন্যবাদ